প্রথমতে ধন্যবাদ যে আপোনালোকে ইমান গরমত এনেদরে আমার দুআষাৰ কথা কোৱাৰ কাৰণে ৰৈ আছে আৰু ধন্যবাদ এই মহাবিদ্যালয় কর্তৃপক্ষ যে আপোনালোকে আমাক দুআষাৰ কথা কোৱাৰ সুযোগ দিছে বেছি সময় নলওঁ ৰাস্তা এটা খবৰ দিবৰ বাবে ইয়ালৈকে আহিছোঁ আমি এখন সিনেমা কৰিছোঁ সিনেমাখনৰ নাম গুলু ফিল্ম আৰু এই সিনেমাখন অহা 9 ছেপ্টেম্বৰত সমগ্র অসমত মুক্তি লাভ কৰিব মুক্তি লাভ কৰিব সোণাৰী আৰু এই সিনেমাখন চাবৰ বাবে তোমালোকক অনুৰোধ কৰিবৰ বাবে আজি আমি আহি পাইছো সোণাৰী আৰু যোৱা দিন কেতা আমি 18 তাৰিখৰ পৰা যাত্ৰা আৰম্ভ কৰিছো মংগলদৈৰ পৰা দৰং জিলাৰ পৰা তাৰ পিছত আমি তেজপুৰ আৰু কেইবাটাও দিন কাৰণ ইয়াৰ পিছত আমি শিৱসাগৰ যোৰহাট গোলাঘাট নগাঁও মৰিগাঁও আৰু গুৱাহাটী এই দিশলৈ যাত্ৰা কিয় কৰি আছো এইভাৱে কিয়নো আমি যিখন চিনেমা কৰিছো আমি ভাবোঁ যে এই চিনেমাখন কৰিছো আৰু চিনেমাখন মানুহে চোৱাটো উচিত এই কথা জানি আপোনালোকে ভাল পাব যে এই চিনেমাখন 2022 চনৰ শ্ৰেষ্ঠ অসমীয়া চিনেমাৰ বঁটা ইতিমধ্যে লাভ কৰিছে প্ৰাগ চিনে এৱাৰ্ড আপোনালোকে এইটো জানিও ভাল পাব যে এই চিনেমাখনৰ বাবে এই চিনেমাখনত অভিনয় কৰাৰ বাবে সৰ্বমুঠ 6টা হিতালত কথা 9 ছেপ্টেম্বৰত অসমৰ ৰাইজে চিনেমাখন কেনেকৈ চাব আহ মই থুলমুলকৈ কওঁ আমাৰ ইয়াত আজি তাত প্ৰাণদা গুলু ফিল্মৰ এজন সদস্য প্ৰাণদা আৰু শুভজিৎ শুভজিৎ দা আছে বুলু ফিল্ম চিনেমাখনৰ যিটো কাহিনী সেই কাহিনীটো আমি ন দিব পাৰোঁ যে এই কাহিনীটো এটা নতুন ধৰণৰ কাহিনী অসমীয়া চিনেমাত এটা নতুন ধৰণৰ পৰীক্ষা বুলি আমি ক'ব পাৰোঁ 2022 চনৰ শ্ৰেষ্ঠ অসমীয়া চিনেমা বঁটা লাভ কৰাৰ লগতে এই চিনেমাখনে শ্ৰেষ্ঠ কাহিনী মানে বেষ্ট স্ক্ৰীণ প্লেৰ বঁটাও পাইছে আৰু আচলতে লকডাউনৰ সময়ত তিনিজন যুৱকে এখন ব্লু ফিল্ম নিৰ্মাণ কৰিব খোজে আৰু তাক লৈ গোটেই কাহিনী আগবাঢ়ে আমি ভাবোঁ যে এই চিনেমাখনক লৈ যোৱা দিনবিলাকত দৰ্শকে যিটো কৌতূহল প্ৰদৰ্শন কৰিছে আমি ভীষণ আশাবাদী যে এই চিনেমাখন দৰ্শকে ভাল পাব আৰু ভাল পোৱাই নহয় আমি নিশ্চিত যে এই চিনেমাখন চাই উঠি প্ৰতিজন দৰ্শকে এই চিনেমাখনৰ কথা হয়তো বাৰে বাৰে পাতি থাকিবলৈ বাধ্য হ'ব ধন্যবাদ